মৰ্নিং আৰু কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে বহুত বেছি ভাল আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল আইচান মমছ ব্লগ আৰু এতিয়া 9টা বাজিলে আৰু মই গা পা ধুই আহিলোঁ এয়া মোৰ আৰিশ পাপ্পা আহি গ'ল আৰিশ আজি স্কুলত যাব আমাৰ লগত স্কুল যাব আমাৰ লগত স্কুল যাব দিয়া আমাক এটা চুমু দিয়াচোন মই স্কুললৈ বুলি ওলাই আহিলোঁ আৰু আৰু আজি আপোনালোকক এটা বহুত ইণ্টাৰেষ্টিং বস্তু দেখাম ভিডিঅ'টো আপোনালোকে চাই থাকিব যেতিয়া মই ৰিটাৰ্ণ হ'ম তেতিয়াহে দেখাম আৰু মই সকলোৰে পিছত আহি পালোঁ সেইকাৰণে মোৰ কাৰণে মোৰ ভাগত ক্লাছ নাই আজি চাওক আৰিশে ইমান বেছি ইনজয় কৰিলে আজি ষ্টুডেণ্টবিলাকৰ লগত বহুত বেছি ইনজয় কৰিলে খেলিলে গৈ আছোঁ আপোনালোকক যে কৈছিলোঁ বস্তু এটা দেখাম বুলি সেইফালে গৈ আছোঁ মানে ভাৰত আৰু বাংলাদেশৰ সীমা বৰ্ডাৰ যিটো তাৰ ওচৰতে মোৰ স্কুল সেইটো দেখুৱাই দিওঁ আপোনালোকক সেইটো যে দেখা পাইছে কি আৰ্মি কেম্প নে কিবা কয় আৰ্মি পোষ্ট কিবা কয় আৰু নাজানো মই আৰু তাৰ আগফালৰখিনি হ'ল ইণ্ডিয়া এইখিনি হ'ল ইণ্ডিয়া আৰু গছবোৰ যে দেখা পাইছে সেই টাৱাৰ সিফালৰখিনি হ'ল বাংলাদেশ তাৰমানে গছৰ এইফালৰখিনি বাংলাদেশ কি ইণ্ডিয়া আৰু পিছফালৰখিনি বাংলাদেশ কিয় আহিছা তুমি এইখিনি দেখুৱাই দিছোঁ চিনাৰীখিনি আপোনালোকক এইটো CRPF আৰ্মি এইবিলাক আছে কাটাটাৰটো ভালকৈ দেখা যোৱা নাই কেমেৰাত বেছি ওচৰত যাব নিদিয়া যে সেইবাবে আৰু এইফালে দেখা গৈ আছে অলপ অলপ কাটাটাত সেই পিছৰখিনি হ'ল বাংলাদেশ তাৰমানে একেবাৰে শেষৰ যিটো ভিলেজ আছে সেইখিনিতে হ'ল মোৰ স্কুল বাংলাদেশৰ ওচৰত একেবাৰে মই মাত্ৰ স্কুলৰ পৰা আহিলোঁ আৰু ভাইটিয়ে ধুনীয়াকৈ চিকেন আনি বনাই মেলি এনেকৈ থৈ দিছে আজি ইমান বেছি গৰম আৰিশ কি খাব কি খাব বহুত বেছি গৰম আজি বহুত বেছি মানে বেছি গৰম লাগিছে আনিলোঁ খাম ঠিক আছে ঠিক আছে আৰু এইবিলাক কালি যে দেখুৱাইছিলোঁ আপোনালোকক গছত আম সেইবিলাকেই হয় তাৰমানে বাইদেউ এটা আছে ইয়াতে বাইদেউ মানে মোৰ বান্ধৱীৰ ডাঙৰ বাইদেউ আৰু মোৰো বাইদেউ হ'ল এনেকুৱা চ দি গ'ল পাৰি মেলি আৰিছে লৈ বহুত বেছি ফূৰ্তি আৰু মই চব্জিবিলাক এনেকৈ ৰাখিছোঁ বৰ্তমানত পিছত ঠিক কৰিব লাগিব এতিয়া ভাবিলোঁ আমখিনি কাটি খাই লওঁ ভাল লাগিব কিজানি চেণ্ট ওলাইছে বহুত ধুনীয়া চেণ্ট ওলাইছে তো ভালকৈ ধুই মেলি কাটি খাই লওঁ আগত আৰু আৰিশো খাই মেলি খাওঁ আৰু এতিয়া খাম আম কাটি লৈ এইখিনি জলকীয়া আৰু নিমখ আহা আমাৰ উন্না পিন্ধিছে কেনেকৈ আৰিশ চাওঁ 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 আৰিশক চাওঁ চাওঁ কেনেকুৱা লাগে ভয় খা ওহো মই ভয় খাইছোঁ